মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি মই প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্রেকিং নিউজ হাতত মাত্র 4 দিন সময় বাকি আছে জরিমানা নভরা কয়ে আদায় দিয়ক বিদ্যুৎ বিল নগাঁওয়ার কঠিয়াতলি উপসংমণ্ডলর লাখ লাখ বিদ্যুৎ গ্রাহকর বাবে ভাল খবর দিলে দীর্ঘদিনের পর বিদ্যুৎ মাচুল পরিশোধ নকরা গ্রাহকর বাবে সোনালী সুযোগ দিলে বিদ্যুৎ বিভাগে বিদ্যুৎ মাচুল পরিশোধ নকরা গ্রাহক সকলের বাবে 100% সুদ রেহাই দিছে APDCLএ 30 সেপ্টেম্বৰৰ পূৰ্বে পৰিশোধ কৰক বিদ্যুৎ মাচুল আৰু লাভ কৰক অধিশুল্ক ৰেহাই আঁচনি নগাঁৱৰ কঠিয়াতলি উপসংমণ্ডলে গ্ৰাহকসকলৰ বাবে আনিছে এই সোণালী সুযোগ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ 1 অক্টোবৰৰ পৰা সলনি কৰা হ'ব কেইবাটাও নীতি নিয়ম হয় দৰ্শকসকল অহা 1 অক্টোবৰৰ পৰা সলনি হ'ব কেইবাটাও নিয়ম দেশৰ সাধাৰণ জনতাৰ ওপৰত পৰিব ইয়াৰ প্ৰভাৱ আপুনি অতি শীঘ্ৰেই কৰক কেইবাটাও জৰুৰী কাম 1 অক্টোবৰৰ পূৰ্বে বেংকত সলনি কৰিব লাগিব 2000 টকীয়া নোট কিয়নো 30 সেপ্টেম্বৰেই হৈছে 2000 টকীয়া নোট সলনি কৰাৰ অন্তিম সময়সীমা দেশত 1 অক্টোবৰৰ পৰা প্ৰচলন বন্ধ কৰা হ'ব 2000 টকীয়া নোটৰ 1 অক্টোবৰৰ পৰা বৃদ্ধি পাব বিদেশ যাত্ৰাৰ খৰচ 7 লাখ টকাৰ অধিক ট্যুৰ পেকেজৰ বাবে দিব লাগিব 20% TCS 1 অক্টোবৰৰ পৰা আধাৰ কাৰ্ডৰ দৰে ব্যৱহাৰ কৰিব পাৰিব বাৰ্থ চাৰ্টিফিকেট ছিংগল ডকুমেণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰিব আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ দেশত 1 অক্টোবৰৰ পৰা কাৰ্যকৰী কৰা হ'ব জন্ম মৃত্যু পঞ্জীয়ন আইন 2023 ছাৰ্ভিচ প্লাছ ৱেবছাইটযোগে অনলাইনত আবেদন কৰিব পাৰিব জন্ম প্ৰমাণপত্ৰ 1 অক্টোবৰৰ পূৰ্বে আধাৰ কাৰ্ডৰ সৈতে সংযোগ কৰিব লাগিব PPF একাউণ্ট আৰু লগতে আধাৰ কাৰ্ডৰ সৈতে সংযোগ কৰিব লাগিব পোষ্ট অফিচ ছেভিংছ স্কিম আৰু সুকন্যা সমৃদ্ধি যোজনা স্কিম অক্টোবৰ মাহত মুঠ 16 দিনৰ বাবে বন্ধ থাকিব বেংক সেৱা আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ চাকৰি ল'বলৈ সাজু হওক আপুনি শীঘ্ৰেই ওলাব 32,000 চাকৰিৰ বিজ্ঞাপন চাকৰি ল'বলৈ সাজু হওক নিবনুৱা যুৱক যুৱতী কিয়নো অতি শীঘ্ৰেই 32,000 চৰকাৰী চাকৰিৰ বিজ্ঞাপন ওলাব অক্টোবৰ মাহৰ 10 তাৰিখৰ ভিতৰত প্ৰকাশ পাব বিজ্ঞাপন ইয়াৰে গৃহ বিভাগত 4,097টা পদ খালী হৈ আছে স্বাস্থ্য বিভাগত 5,105টা পদ শিক্ষা বিভাগত 10,229টা পদ পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগত 1,177টা পদ তৃতীয় বৰ্গৰ বাবে 7,773টা পদ খালী হৈ আছে আৰু লগতে চতুৰ্থ বৰ্গ খালী হৈ আছে 4,939টা পদ সৰ্বমুঠ 32,689টা পদৰ বাবে প্ৰকাশ পাব বিজ্ঞাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে অৱগত কৰিলে এই কথা মোকাম নাইকিয়া কৰিবলৈ আমাৰ সহকী সাংস্কৃতিক ইতিহাসৰ প্ৰচাৰ কথা প্ৰচাৰ আৰু সংৰক্ষণ কৰি গৰ্বিত হ'বলৈ মই সংকল্প গ্ৰহণ কৰিছোঁ দেশৰ এই অহপূৰ্বক স্বাৰ্থ কৰিবলৈ মই সংকল্প গ্ৰহণ কৰিছোঁ পাৰদায়িত্ব পালন কৰিবলৈ মই সংকল্প গ্ৰহণ কৰিছোঁ আমাৰ প্ৰতিৰক্ষা আৰু প্ৰগতিৰ প্ৰতি নিজকে উৎসৰ্গা কৰিবলৈ মই সংকল্প গ্ৰহণ কৰিছোঁ আমাৰ দলত যোগদান কৰিব আৰু নৱেম্বৰ মাহত অসম বিধানসভাটো প্ৰতিনিধিত্ব কৰা সংসদৰ মজিয়াত প্ৰতিনিধিত্ব কৰা তেনেকুৱা বেলেগ দলৰ কিছু নেতাই নৱেম্বৰৰ শেষৰ ফালে আমাৰ দলত যোগদান কৰিব আমাৰ এই দুইটা গোটৰ লগতে প্ৰাৰম্ভিক আলোচনা শেষ হৈছে যেতিয়া 11 তাৰিখে জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিব তাৰে প্ৰথম এটা গ্ৰুপে আমাৰ দলত
তিনটা আঞ্চলিক দলৰ পৰা জইন কৰিছোঁ আৰু নৱেম্বৰৰ ফালে নৱেম্বৰৰ শেষৰ ফালে এগৰাকীমান অসমৰ ৰাজনীতিত চিনাকি মুখ আমাৰ লগত যোগদান কৰিছে। ৰাজনীতি যেতিয়া শেষ হোৱাৰ পৰ্যায়ত উপনীত হ'ব আটাইতকৈ চিন্তাম্বিত হ'ব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰী। কিয়? কাৰণ আপোনালোকে জানে যে হিমাচল প্ৰদেশত 84% হিন্দু, তাত বিজেপিয়ে কমিউনেল পলিটিক্স কৰিবলৈ সুযোগ নাপালে, বিভাজনৰ ৰাজনীতি কৰিবলৈ সুযোগ নাপালে, যিটো কাৰণে বিজেপি কেন্দ্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া ৰাজ্যত ধাৰা খাই গ'ল। কৰ্ণাটকত 93% হিন্দু, তাত বিভাজন, তাত বুৰ্খাক লৈ পেলাই ৰাজনীতি কৰা হৈছিলে, কলেজলৈ বুৰ্খা পিন্ধি যোৱা ছোৱালীক কি ধৰণে কি ব্যৱস্থা কৰা হৈছিল আপোনালোকে জানে। কিন্তু বিভাজনৰ যিটো ৰাজনীতি, সেই ৰাজনীতিটো কৰ্ণাটকৰ মানুহে প্ৰশ্ৰয় নিদিলে আৰু সেই বিভাজনৰ ৰাজনীতিটো তুংগত উঠাব নোৱাৰিলে, যিটো কাৰণে কৰ্ণাটকত বিজেপি ধাৰা খাইব। এতিয়া একেটা ঘটনা হ'বলৈ গৈ আছে মধ্যপ্ৰদেশত, ছত্তীশগড়ত, ৰাজস্থানত, তেলেংগানাত আৰু মিজোৰামত। এই ডিচেম্বৰ মাহৰ ভিতৰত 5খন ৰাজ্যত মই আপোনাক চেলেঞ্জ কৰিছোঁ, এখনো ৰাজ্যত বিজেপি নেজিকে। অসমৰ মুখ্যমন্ত্ৰীয়ে কওক যে যদি এখন ৰাজ্যত বিজেপি জিকে তেখেতৰ নামটো, এখনতো নিজিকে, 5খন ৰাজ্যৰ এখনতো নিজিকে, ৰাজস্থানত হাৰিব, তেলেংগানাত হাৰিব, মধ্যপ্ৰদেশত হাৰিব, ছত্তীশগড়ত হাৰিব, মিজোৰামতো শোচনীয় পৰাজয় হয়, এজনো নিজিকে মিজোৰাম বিজেপি, তেলেংগানাত বিজেপি এজনো নিজিকে, ৰাজস্থান, ছত্তীশগড়, মধ্যপ্ৰদেশত কেইজনমান জিকিব, এই 3খন ৰাজ্যত বিজেপি এজনো নিজিকে, মিজোৰামত আৰু তেলেংগানাত। এই পৰ্যায়ত এতিয়া বিজেপি আছে, অসমৰ মানুহে ডিচেম্বৰ মাহৰ পাছত সিদ্ধান্ত ল'ব।